সম্প্ৰীতিৰ মিলনভূমি তীৰ্থনগৰী হাজো, আৰু এই হাজোৰ এক পৃথিৱীৰ বুকুত বা যি দেশৰ ভিতৰত এক সুনাম আছে। আৰু আজি কিছুদিন আগতে আমি সবিস্তাৰে প্ৰকাশ কৰিছিলোঁ যে এগৰাকী হিন্দু মহিলাৰ সৎকাৰ কৰিছিল মুছলমান কিছু ব্যক্তিয়ে। আৰু আজি য'ত আমি উপস্থিত আছোঁ দিহিনা হৈনাদী একাদি যি সাৰ্বজনীন যি দুৰ্গা পূজা, আৰু এই দুৰ্গা পূজাত আমি উপস্থিত আছোঁ। আৰু ইয়াৰ এই দুৰ্গা পূজাখনৰ এইবাৰ এইবেলিৰ এটা বিশেষত্ব যে মই ভিডিঅ' জাৰ্নালিষ্টগৰাকীক সম্পূৰ্ণ দৃশ্য দেখাবলৈ অনুৰোধ জনাইছোঁ। যিটো সময়ত দেশত অসহিষ্ণুতাই দেখা দিছে সেই সময়ত যি মুছলমান ব্যক্তি হৈ এই দুৰ্গা পূজাৰ দিহিনা হৈনাদি বা যি এই একাদি অঞ্চলৰ যি বাৰোৱাৰী দুৰ্গা পূজা, এই দুৰ্গা পূজাত এই যি মৃন্ময় মূৰ্তি বা যি প্ৰতিমা মা দুৰ্গাৰ প্ৰতিমা, এই প্ৰতিমা প্ৰদান প্ৰতিমা দান কৰিছে একাদি গাঁৱৰ নাজিম আহমেদে, এগৰাকী উদীয়মান যুৱক। এই উদীয়মান যুৱকগৰাকীয়ে যি সমন্বয়ৰ নিদৰ্শন দেখুৱাইছে যে সম্প্ৰীতিৰ মিলনভূমি বুলি যি জনাজাত, যি হাজোৰ যে দেশৰ যি দেশৰ এক সুনাম আছে যে হাজো এক সম্প্ৰীতিৰ মিলনভূমি হিচাপে জনা যায়। মোৰ লগত উপস্থিত আছে এই প্ৰতিমাদাতাৰ যি একাধিগড় নাজিম আহমেদ, আৰু এই নাজিম আহমেদৰ পিতৃ আছে মোৰ লগত। আচলতে তেখেতো আচলতে গৌৰৱান্বিত হৈছে কাৰণ যি আজিৰ প্ৰজন্মৰ যুৱক হিচাপে নাজিম আহমেদে তেওঁৰ পুত্ৰই এই প্ৰতিমা দান কৰিছে যে দুৰ্গা পূজাৰ। খুৰা কেনেকুৱা লাগিছে? মই এইখিনিত খুবেই আনন্দিত কাৰণ মোৰ ল'ৰা বা আমাৰ গোটেই অঞ্চলৰ কাৰণে যেতিয়া ইমান ডাঙৰ কাম এটা কৰিব বিচাৰিছে, গতিকে ইয়াত আৰু এটা কথা আছে কি গোটেই আজি আমাৰ দেশত যিমান যি হৈ আছে কিন্তু হিন্দু মুছলমানৰ আমাৰ যিটো মিলন ভূমি বা গতিকে আমি আজি যি মিলনত চলছোঁ এইটোলৈ মই খুবেই আনন্দিত। মোৰ লগত আৰু ইয়াৰ জ্যেষ্ঠ ব্যক্তি এগৰাকী আছে, তেখেতৰ পৰা জানিবলৈ বিচাৰিম যে ৰাষ্ট্ৰত বা দেশত একাংশ লোকে সাম্প্ৰদায়িকতাৰ বীজ সিঁচিছে, তাৰ বিপৰীতে এনেকুৱা নিদৰ্শন, কি ক'ব, কেনেকুৱা লাগিছে? মই এই সাৰ্বজনীন দুৰ্গা পূজাৰ সভাপতি হিচাপে মই খুবেই আনন্দিত আৰু বৰ সুখী আৰু গৌৰৱ অনুভৱ কৰিছোঁ। কিয়নো আজি দেশত এই যিটো আমাৰ বাৰ্তা প্ৰেৰণ হৈছে যে অসম ৰাজ্যৰ হাজো অঞ্চলৰ পৰা এই যিটো পঞ্চতীৰ্থৰ যিটো মিলনভূমি, এই মিলনভূমিৰ পৰা আকৌ এটা ফুটাতৰা উজ্জ্বল হোৱা যেন অনুভৱ হৈছে মোৰ মনত। লগতে আৰু এনেধৰণৰ এই ফুটাতৰাবিলাক যদি উজ্জ্বল হৈ দেখা দিয়ে দেশৰ সম্প্ৰীতি আৰু শান্তি ঐক্য সংহতি সদায় জীয়াই থাকিব বুলি মই মনতে মনস্থ কৰিছোঁ। হয়, আচলতে এনেকৈ নাজিম আহমেদক লৈ এনেকৈ গৌৰৱান্বিত। মোৰ লগত আৰু এগৰাকী আছে দাদা, এজন উঠি অহা নৱপ্ৰজন্মৰ যুৱক এজন। আচ্ছা, নমস্কাৰ। হয়, আৰু তেখেতে এনেকৈ প্ৰতিমা দান কৰিছে, এটা সমন্বয়ৰ বাৰ্তা কঢ়িয়াইছে, কি ক'ব? অসম ৰাজ্যৰ হাজো যিটো অঞ্চল, এই হাজো অঞ্চলক পঞ্চতীৰ্থ মিলনভূমি বুলি কয়, কিন্তু হাজো অঞ্চলৰ এখন দুখন গাঁও, এই দুখন গাঁও একাদি আৰু দিহিনা, আমি অতীতৰে পৰা আজি এই বছৰ 166 বছৰ হ'ল দিহিনা আঞ্চলিক দুৰ্গা পূজাৰ, অতীতৰে পৰা এই দুৰ্গা পূজাখনি একাদি হৈনাদী মালিবাৰী দিহিনা মাছিতাসমূহ মুছলমান তথা হিন্দু ধৰ্মৰ লোকে একত্ৰিত হৈ পেলাই এই পূজা কৰি আহিছে। আৰু এইবাৰো এইবেলিও উদীয়মান যুৱক নাজিম আহমেদ ডাঙৰীয়াই, তেওঁৰ পিতৃ আমাৰ মাজত আছে শ্বাহাবুদ্দিন আহমেদ ডাঙৰীয়া, তেওঁলোকৰ পৰিয়ালৰ ঐকান্তিক প্ৰচেষ্টাৰ কাৰণে আজি এই আঞ্চলিক দুৰ্গা পূজাখন মানৱ সেৱাৰ কাৰণে, মানৱসকলৰ উন্নয়নৰ হকে এক সুন্দৰ নিদৰ্শন বুলি তেওঁ তেখেতসকলে প্ৰমাণ কৰি দিলে। আৰু আমিও এই অঞ্চলৰ পৰা গোটেই ভাৰতবৰ্ষৰ এটা বাৰ্তা প্ৰেৰণ কৰিব পাৰিছোঁ যে হিন্দু মুছলিম বুলি এতিয়া কোনো নাই, আমি সকলো মানৱ, এক মানৱ এক আমি কৰ্ম কৰিব লাগে আৰু আমাৰ দেশক সদায় উন্নয়নভাৱে কৰিব লাগে। হয়, আচলতে এনেকৈ সকলোৱে গৌৰৱান্বিত হৈছে যে এজন মুছলমান বা ইছলাম ধৰ্মীৰ যুৱক এজনে দুৰ্গা যি মা দুৰ্গাৰ প্ৰতিমা দান কৰিছে। আৰু এনেকৈ যি তীৰ্থনগৰী হাজোৰ যি সম্প্ৰীতি, এই সম্প্ৰীতিৰ যে বাৰ্তা যেন পৃথিৱীৰ বা এই বাহিৰলৈ তেখেতসকলে কঢ়িয়াব বিচাৰিছে, মোৰ লগত আছে, কি ক'ব? আচ্ছা, আমাৰ ভাৰতীয় সমন্বয়ৰ ক্ষেত্ৰত 16 শতিকাৰ পৰাই আকবৰে আমাৰ হিন্দু মুছলমানৰ ভিতৰৰ সমন্বয় ৰক্ষা কৰিব বিচাৰিছিল, কিন্তু আমাৰ বহুত সংঘৰ্ষৰ ফলত তেতিয়া নহ'ল। কিন্তু আমাৰ এই হাজো অঞ্চলৰ পঞ্চতীৰ্থৰ লগতে আমাৰ হাজো অঞ্চলৰ যি হিন্দু মুছলমানৰ সম্প্ৰীতি, সেইটো তাৰমানে এইবাৰ দেখকৈ তাৰমানে দেখা গৈছে। আমাৰ নাজিম বাবাই যিখিনি তাৰমানে আমাৰ হিন্দু মুছলমানৰ সমন্বয়ৰ সেতু গঢ়িলে, এই ক্ষেত্ৰত তাৰমানে তেওঁলৈ ধন্যবাদ, আৰু তেওঁৰ পিতৃ চাহেবুদ্দিনলৈ ধন্যবাদ জনালোঁ। হয় হয়,
হয় আসলে এইবার আহিছো আজির যে মধ্যমণি যে উদীয়মান যুবক নাজিম আহমেদে প্রতিমা প্রদান করেছে দুর্গা পূজার আর মূল আছে আসলে জানিব বিচারিম যে কেন লাগিছে আজির দিন কেন লাগিছে খুবই ভাল লগা একটা মুহূর্ত আর মানে পুন প্রথমতে আমি যে দিহিনা হৈনদী একাদি যি দুর্গা পূজা সমিতি আছে এই সমিতিখনক প্রথমে আমার পরিয়ালের তরফের পর তখন বহুত বহুত ধন্যবাদ জ্ঞাপন করছো এই কারণে যে তখন 2027 প্রতিমাদাতা বুকিং থাকার পিছতো আমাক ইয়াত তেখেতসকলে সম্বন্ধ নিদর্শন দাঙি ধরে আমাক ইয়াত সুবিধা কণ দিছে তারবাবে তেখেতসকলক ধন্যবাদ জানাইছো আর প্রথম কথাটা হাজু যেহেতুকে আমার সম্বন্ধস্থলী বলে কয় তো সম্বন্ধস্থলী মুখেদি কই থাকলে নহব কর্মরে দেখাব লাগিব আর সরুরে পরে যেটা এই প্যান্ডেলট এখন আমার প্রতিমাদাতা বলে নাম থাকে এইটা মোট সরুরে পরে একটা ইচ্ছা এটা আসলে যে মোরও যদি মৌ কেতিয়াবা দিব পারো তেনেকে একটা ভাব আসলে আর এই ভাবতো এবার মা দুর্গায় বা ভগবানে আমাক সফল করেছে তারবাবে দেখা ভগবানের ওসর আমি প্রার্থনা জানাইছি হিন্দু মুসলমানের নামত বিভাজন আনিছে তার বিপরীতে এজন যুব প্রজন্মর যুবক হিসাবে উঠি অহা প্রজন্ম কি কব না না এইবিল রাজনীতি থাকে এইবিল সমাজত না আমার গ্রাম্য অঞ্চলত এইবিল কথা বতরা নাই আমি নিজে দেখেছো আমি আমি যেটা সরুকালত আমি ঘর আমি বাইর ধারিত পড়েছিল সেই সময়তে আমার কলিতা ব্যক্তিয়ে আমার বিচনি মারি আমার মরম করে আমার ডাঙর আমি ডাঙর দীঘল হওয়া আর আমি হিন্দু মুসলিম আমি হিন্দু প্রধান অঞ্চলতে একেলগে আমি শিক্ষা গ্রহণ করেছো আমার স্যার সকল আছে আজি আমার লগত আমি এইবিলাক নাই এইবিলাক রাজনীতির থাকে সম্প্রীতির বার্তা আরো একবার পঠালে হাজুর পর আজি না সেইটাই কলো মই কামেরে দেখাব লাগিব এনেতো মুখেরে সম্বন্ধের কথা কই থাকি লাভ নাই তো এবার সেখানে সমিতিক আমি যাবারের সমিতি এবার সমিতি আটাইখনকে ধন্যবাদ দিছি সুবিধা দিয়ার বাবে হয় হেনেকে আজি মহানবমী দিনট এই দিহিনা হৈনাদী আর একাদি অঞ্চলত যে দুর্গা পূজা আর এই দুর্গা পূজার আজির এই বিশেষ দিনট এনেকে নাজিম আহমেদ আর তেওর পিতৃ যে সাহেবউদ্দিন আলী এনেকে তেখেতসকলক যে এই দুর্গা পূজা আয়োজন কমিটি আছিলে এই কমিটি এনেকে বিশেষভাবে সম্বর্ধনা জনক পরিলক্ষিত হল আর পরবর্তী সময়ত আমি বিভিন্ন দুর্গা পূজাস্থলীর পর বাতৰি সংগ্ৰহ কৰি আপোনাৰ সকলৰ মাজলৈ লৈ যাম বুলি